কৰিছে বিন এয়া চাওকচোন দেখি খুব বেছি ভাল লাগিছে এইয়া কষ্টৰ ফল প্ৰথমবাৰ কৰা মোৰ হাকনি বাৰীখন অকণমান মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ মই পিঞ্জুমণিয়ে পুনৰ এবাৰ স্বাগতম জনাইছোঁ আৰু আজি বাহিৰৰ পৰাই ভিডিঅ'টো কৰিম বুলি ভাবিছোঁ কি দেখাম আপোনালোকে ভিডিঅ'টো চাই গৈ থাকিলে গম পাব আশা কৰোঁ নিশ্চয় আজি ভিডিঅ'টো চাই ভাল পাব আৰু এতিয়া মই আপোনালোকক দেখাম মোৰ প্ৰথমে এইয়া পিটনীয়া ফুল ফুলিছে খুব ধুনীয়াকৈ দেখি এইটো ৰণী বেটা ক'ত উঠি আছে এটা পাতৰ ফুল মই নামবোৰ বৰ ভালকৈ নাজানো কিন্তু কচু পাতৰ দৰে এইটো এটা পাতৰ ফুল আৰু এয়াও পিটনীয়া ফুলিবলৈ আৰম্ভ কৰিব আৰু এয়া আৰু এইটো এটা এয়াও পিটনীয়া ফুল মোৰ পুলিবোৰ লগোৱা যিহেতু দেৰি হ'ল গতিকে সেইবাবে অকণমান পিছতীয়াকৈ ফুলিব আৰু এতিয়া দেখাম আপোনালোকক মোৰ সৰু সুৰা হাকনি বাৰীখন আৰু সেয়া অকণমান দেখাই লওঁ বলক যিহেতু এইবাৰ প্ৰথমবাৰ কৰিছোঁ খুব হেঁপাহেৰে বহুত বেছি কৰা নাই যি কৰিছোঁ সেয়াই অলপ অলপ দেখাম বলক এয়া মোৰ সৰু সুৰা হাকনি বাৰীখন অকণমান দূৰৰ পৰা দেখাই দিওঁ এয়া লফা শাক ইয়াত দিছিলোঁ লাই একদম খিচিমিচিকৈ চব একেলগে মিলাই দি দিলোঁ আৰু ইয়াত বিলাহী হ'ব সৰু বিলাহী তাৰপিছতে এইবোৰ মাজে মাজে জিলিমিলি শাক ইয়াত আছে এয়া পালেং তাৰপিছতে ইয়াত এতিয়া লাগিবলৈ আৰম্ভ কৰিছে বিন এয়া চাওকচোন দেখি খুব বেছি ভাল লাগিছে এইয়া কষ্টৰ ফল এয়া বিন সৰু চাপৰ বিনটো দিছিলোঁ এয়া লাগিছে এয়া বিন এয়া পিঁয়াজ পাত অসমীয়া পিঁয়াজটো সৰু পিঁয়াজটো সেইটো কাৰণে এনেকুৱা হৈ গৈছে আৰু এয়া হৈছে সদায় প্ৰয়োজনীয় ধনিয়া এয়া ধুনীয়া হৈছে ধনিয়াখিনি একদম ডাঙৰ ডাঙৰ সদায় যিটো প্ৰয়োজন প্ৰত্যেকটো চব্জিতে এতিয়া প্ৰয়োজনীয় ওপৰত ঘৰৰ কাম চলি আছে অলপ চাউণ্ড আহি আছে চাগে খিচিমিচিকৈ চব মিলাই মিলাই দি দিলোঁ ইয়াত দিছিলোঁ এয়া মটৰ জেং দিবলৈ নহ'ল আৰু মটৰো লাগিছে মই আপোনালোকক দেখাম দেই এইয়া মটৰ লাগিছে ধুনীয়া এইবোৰ আছে এইবোৰ এনেকৈ মোৰ মৰমৰ হাকনি বাৰীখন আৰু আপোনালোককো দেখালোঁ আৰু এতিয়া বলক মই এটা ধুনীয়া হাতৰ চিলাই ডিজাইনৰ চাদৰ মেখেলাত কৰিব পৰা এটা ধুনীয়া ডিজাইন ৰিকুৱেষ্ট কৰিছিলে ডিজাইনটো দেখাবৰ বাবে ফুলটো আঁকি দেখাবৰ বাবে গতিকে বলক এতিয়া মই সেইটো দেখাই লওঁ আপোনালোকক আৰু সুন্দৰকৈ যিসকলে কৰে তেওঁলোকে চাই আঁকিব পাৰিব হেল্ল' এভৰিৱান এতিয়া বলক মই ডিজাইনটো আঁকি দেখাওঁ আৰু তাৰ বাবে মই লৈছোঁ এখন ট্ৰেচিং পেপাৰ আপোনালোকৰ ওচৰত যদি ট্ৰেচিং পেপাৰ নাথাকে তেতিয়াহ'লে আপোনালোকে প্লেইন হোৱাইট পেপাৰটো কৰিব পাৰিব কিন্তু ট্ৰেচিং পেপাৰ হ'লে বেছি ভাল হয় বজাৰত আপোনালোকে কিনিবলৈ পাব আৰু এতিয়া মই ডিজাইনটোৰ বাবে এডাল স্কেলৰ সহায়েৰে চাৰিচুকীয়া এটা বক্স বনাই ল'ম আৰু আটাইখিনি সমান হ'লে ভাল হয় চাৰিচুকীয়া মানে আটাইখিনি সমান জোখত হ'লে তেতিয়া বক্সটো দেখিবলৈও ভাল হয় আৰু ফুলপাহো খুব সুন্দৰ হয় গতিকে মই এতিয়া 6 ইঞ্চিৰ জোখেৰে এটা বক্স আঁকি লৈছোঁ আপোনালোকে সৰু ডাঙৰ নিজৰ ইচ্ছামতে আঁকিব পাৰিব মই অকণমান সৰুকৈ আপোনালোকক দেখাইছোঁ এয়া মই চাৰিওফালে 6 ইঞ্চিকৈ আঁকি ল'লোঁ বক্সটো আৰু এতিয়া মই 6 ইঞ্চিৰ একদম মাজত মানে মিডল পইণ্টত 3 ইঞ্চিত মই এটা দাগ দিছোঁ দেখিছেনে আৰু আটাইকেইটা ছাইডতে তেনেধৰণে দাগ দি ল'লে সমান হয় আৰু দেখিবলৈও ভাল হয় গতিকে 3 ইঞ্চি জোখত মই আটাইফালে
আটাইকেইটা সাইডতে দাগ দি ললো আৰু ইয়াৰ পিছতে এয়া চকচোন মই মাজত এটা ভাগ কৰিছো যোগ চিনৰ দৰে সমানে সমানে ভাগ কৰি দিছো এয়া এতিয়া 4টা ভাগ হৈ গল আৰু 4টা ভাগ হোৱাৰ পিছত মই এপা ফুল দিম আৰু এই ফুল পাহৰ পাহিকেটা সমান জোখত দিব তেতিয়া দেখিবলৈ ভাল হ'ব আৰু এই ডিজাইনটো মই ইয়াৰ আগৰ ভিডিওটোত আপোনালোকক কৰি দেখাইছিলো যিসকলে চোৱা নাই ইয়াৰ আগৰ ভিডিওটো ডেসক্ৰিপচন বক্সত লিংকটো থাকিব নহলে আই বটনতো থাকিব আপোনালোকে সুন্দৰকৈ গৈ চাব পাৰিব আৰু যদি ভালদৰে বুজা নাই মোক কমেন্ট বক্সত জনাব মই পুনৰবাৰ আপোনালোকৰ মাজলে এই আধা গুজৰাটী চিলাই ফুলটো লৈ আহিবলৈ চেষ্টা কৰিম গতিকে এতিয়া মই ওপৰত আধা গুজৰাটীটো আঁকিম আৰু আধা গুজৰাটীটো কেনে ধৰণে আঁকে বহুতে মোক ৰিকুৱেষ্ট কৰি আছিল দেখাবৰ বাবে গতিকে তেওঁলোক হে সকল ভিউৱাৰ্ছৰ কাৰণে মই আজি এই ভিডিওটো লৈ আহিছো আশা কৰো নিশ্চয় আপোনালোকৰ অলপ হলেও সুবিধা হ'ব এয়া মই ধৰণে 3টা বক্স আঁকি ললো আৰু তাৰ মাজৰ বক্সটোৰ ওপৰৰ ফালে এয়া মন কৰিব মাজৰ বক্সটোৰ ওপৰৰ ফালে মই পুনৰ এটা বক্স বনাই দিলো এয়া হৈছে আধা গুজৰাটীটো আৰু মই এতিয়া পুৰা গুজৰাটীটো আপোনালোকক প্ৰথমে দেখাই লৈছো তেতিয়া বুজাত আপোনালোকৰ সুবিধা হ'ব এয়া মই 3টা আঁকি ললো মাজৰটোৰ পৰা এটা ওপৰত আৰু এটা তলত এইটোৱে হৈছে সম্পূৰ্ণ গুজৰাটীৰ ফুলটো কিন্তু আমি হে তলৰ পাৰ্টটো দিয়া নাই আৰু তলৰ পাৰ্টটো দিয়া নাই যেহেতু এয়া হৈছে আধা গুজৰাটীটো এনে ধৰণে 3টা বক্স বনাব আৰু 3টা বক্স বনাই মিডল পইণ্টৰ মাজৰ বক্সটোৰ পৰা ওপৰলে আপোনালোকে এনে ধৰণে বক্স এটা দি দিব তেতিয়াই হৈ যাব আধা গুজৰাটীটো আৰু তেনে ধৰণে একে ধৰণে আটাইকেইটা সাইডত একে ধৰণে আঁকিব লাগিব আপোনালোকে যদি ডাঙৰকে আঁকিব বিচাৰে ডাঙৰকেও আঁকিব পাৰিব আৰু গোটেই চিনডালৰ সমানত পৰিলে মানে বেছি ভাল হয় আৰু যদিও সমানত নপৰে তেতিয়া আপোনালোকে কি কৰিব জানেনে তেতিয়া এটা বক্স আপোনালোকে যেতিয়া কৰি যাব মানে যেতিয়া ফুটাই আপোনালোকে কৰি যাব তেতিয়া বক্সবোৰ মিলাই যাব আৰু তেতিয়া মিলাই গলেও খুব সুন্দৰকৈ সমান হ'ব আকুতেই যে আপোনালোকৰ সম্পূৰ্ণ সমান হ'ব লাগিব তেনেকুৱা নহয় যদি আকুতে অকনমান ইফাল হয় তেতিয়া আপোনালোকে যেতিয়া কৰি যাব তেতিয়া অলপ মিলাই যাব তেনে ধৰণে মিলাই গলেও ফুলপা দেখাত বেয়া হলেও খুব বেছি ধুনীয়া হৈ উঠে গতিকে মই আজি আপোনালোকক এটা টিপছ দিলো এই ফুলপাহৰ জৰিয়তে আশা কৰো আপোনালোকৰ সহায় হ'ব আৰু সুবদহত অকনমান যেহেতু নিমিলিলে আপোনালোকে দেখিছেনে সুবদহত নাপালেগে সুকটোৰ গতিকে সুকটোত নেপালে যেহেতু মই যেনে ধৰণে আপোনালোকক কৈছো যে হুটাৰে যেতিয়া কৰিব তেতিয়া মিলাই দিব গতিকে তেনে ধৰণে মিলাই দিলে অকনো ধৰিবও নোৱাৰিব আৰু সুন্দৰকৈ আপোনালোকে কৰিবও পাৰিব গতিকে তেনে ধৰণে আপোনালোকে আকুতে অকনমান খেলিমেলি হলেও সিলাই কৰি গৈ থাকোতে যদি মিলাই যায় আৰু দেখাটো সুন্দৰ হয় ইমানখিনি লাগে যদি ভিডিওটো চাই ভাল লাগিছে এটা লাইক নিশ্চয় কৰিব লগতে এনেকুৱা ধৰণৰ ভিডিওবোৰ পাই থাকিবৰ বাবে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলো এয়া দেখিছেনে এতিয়া শেষৰ লাইনটো কৰিবলৈ গৈ আছো আৰু শেষৰ লাইনটো কৰি আজি ডিজাইনটো কমপ্লিট হ'ব আৰু যি সকল সাবস্ক্ৰাইবাৰে বা ভিউৱাৰ্ছে এই ডিজাইনটো জানিব বিচাৰি আছিল বা কেনে ধৰণে আকে হেতু শিকিব বিচাৰিছিল গতিকে তেওঁলোকে নিশ্চয় উপকৃত হ'ল আজি ভিডিওটোৰ পৰা তেন্তে আজি ভিডিওটো ইমানখিনতে সামৰিছো পুনৰ আন এটা সুন্দৰ ভিডিওৰ সৈতে অতি সোনকালে আপোনালোকক লগ পাম তেতিয়ালৈকে সকলো ভালে থাকক সুস্থ হৈ থাকক আজিলৈ আহিছো বাই বাই